অখিল গগৈ ডাঙৰীয়াৰ কথা আজিলৈ কোনোবাই শুনিছে নেকি? কোনটো ইলেকশ্যনত অখিল গগৈয়ে ভাৰতীয় জনতা পাৰ্টীৰ এগেইনষ্ট কৰি আনে? প্ৰতিটো ইলেকশ্যনটো আমি জিকি আছোঁ। অখিল গগৈ ডাঙৰীয়াৰ কথা এতিয়া অসমৰ ৰাইজে গুৰুত্ব নিদিয়ে, এতিয়া তেওঁলোক আপ্ৰাসাংগিক। অখিল গগৈয়ে হওক, গৌৰৱ গগৈয়ে হওক, লুৰিণজ্যোতি গগৈয়ে হওক, সকলো গগৈৰ কথা অপ্ৰাসাংগিক। আৰু এটা কথা আপুনি নিশ্চিত হৈ থাকক, নগাঁৱৰ ৰাইজে অখিল গগৈৰ কথা শুনি ভোট নিদিয়ে। নগাঁৱৰ ৰাইজৰ উন্নয়ন নগাঁৱৰ ৰাইজে বুজি পাব। ধিঙৰ কথা, লাহৰীঘাটৰ কথা লাহৰীঘাটৰ ৰাইজে বুজি পাব আমি কিমান অনুতপ্ত। আজি যদি লাহৰীঘাটৰ ৰাইজে বিৰোধী আসনত বহিবলগীয়া হয়, লাহৰীঘাটৰ উন্নয়ন হ'ব নেকি? ধিঙৰ ৰাইজে বিৰোধী সমানে বিৰোধী উন্নয়ন হ'ব নেকি? আমি উন্নয়ন লাগে। আমি মোদী ডাঙৰীয়া উন্নয়নৰ লগত থাকিব বিচাৰিছোঁ, আমি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া উন্নয়নৰ লগত থাকিব বিচাৰিছোঁ। আৰু এটা কথা কৈছে অখিল গগৈ, গৌৰৱ গগৈ আৰু লুৰিণজ্যোতি গগৈ 2026ত তেওঁলোকে চৰকাৰ গঠন কৰিব। তো এইটো আকাশত চাং পতা কথা নহয় জানো? আপোনাৰ এটা এম এল এ নাই, অখিল গগৈ অহা বাৰ নিজে জিকক, তাৰপাছত হ'ব। তিনি গগৈ লৈ গৈ হিমন্ত বিশ্ব শৰ্মাক ব্ৰহ্মপুত্ৰত পেলাই দিম বুলি কৈছে। তিনি গগৈটো ব্ৰহ্মপুত্ৰত পৰিলেই, তিনি গগৈ ব্ৰহ্মপুত্ৰত পৰা নাই জানো? অখিল গগৈ যিটো চিটত জিকিছিলে তেওঁ হাৰিব, এই দুজন গগৈৰ লগত লগ লাগি থাকিলে। এজন গগৈটো শেষেই হ'ল, আমি হৰুৱাই থৈ আহিছোঁ এজন গগৈ। এজন গগৈ গ'লেই, তেওঁ এতিয়া ইয়াত কাক উদ্ধাৰ কৰিব আহিছে? নিজেই পানীত পৰিছে। আৰু এজন পানীত পৰা মানুহে ইজন পানীত পৰা মানুহক বচাওঁ বুলি ক'লে কোনোবাই বিশ্বাস কৰিব নেকি? তে দুইজনে পানীত, তিনিজনে পানীত পৰি উকবোকাই আছে, তে ইজনে সিজনক বচাওঁ বুলি কৈতো লাভ নাই। ৰাইজেও বুজি পায়। এতিয়া অখিল গগৈ, লুৰিণ গগৈ আৰু গৌৰৱ গগৈ, এতিয়া আৰু তেওঁলোকক, গগৈসকলক এতিয়া কৈছে যে আপোনালোকে তিনিজনে এতিয়া ধুনীয়াকৈ নিজৰ সংসাৰ চংসাৰ কৰক, ল'ৰা ছোৱালী চিন্তা কৰক, সেইটোৱে চিন্তা কৰে। অখিল গগৈ ডাঙৰীয়াৰ কথা আজিলৈ কোনোবাই শুনিছে নেকি? কোনটো ইলেকশ্যনত অখিল গগৈয়ে ভাৰতীয় জনতা পাৰ্টীৰ এগেইনষ্ট কৰি আনে? প্ৰতিটো ইলেকশ্যনটো আমি জিকি আছোঁ। অখিল গগৈ ডাঙৰীয়াৰ কথা এতিয়া অসমৰ ৰাইজে গুৰুত্ব নিদিয়ে, এতিয়া তেওঁলোক আপ্ৰাসাংগিক। অখিল গগৈয়ে হওক, গৌৰৱ গগৈয়ে হওক, লুৰিণজ্যোতি গগৈয়ে হওক, সকলো গগৈৰ কথা অপ্ৰাসাংগিক। আৰু এটা কথা আপুনি নিশ্চিত হৈ থাকক, নগাঁৱৰ ৰাইজে অখিল গগৈৰ কথা শুনি ভোট নিদিয়ে। নগাঁৱৰ ৰাইজৰ উন্নয়ন নগাঁৱৰ ৰাইজে বুজি পাব। ধিঙৰ কথা, লাহৰীঘাটৰ কথা লাহৰীঘাটৰ ৰাইজে বুজি পাব আমি কিমান অনুতপ্ত। আজি যদি লাহৰীঘাটৰ ৰাইজে বিৰোধী আসনত বহিবলগীয়া হয়, লাহৰীঘাটৰ উন্নয়ন হ'ব নেকি? ধিঙৰ ৰাইজে বিৰোধী সমানে বিৰোধী উন্নয়ন হ'ব নেকি? আমি উন্নয়ন লাগে। আমি মোদী ডাঙৰীয়া উন্নয়নৰ লগত থাকিব বিচাৰিছোঁ, আমি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া উন্নয়নৰ লগত থাকিব বিচাৰিছোঁ। আৰু এটা কথা কৈছে অখিল গগৈ, গৌৰৱ গগৈ আৰু লুৰিণজ্যোতি গগৈ 2026ত তেওঁলোকে চৰকাৰ গঠন কৰিব। তো এইটো আকাশত চাং পতা কথা নহয় জানো? আপোনাৰ এটা এম এল এ নাই, অখিল গগৈ অহা বাৰ নিজে জিকক, তাৰপাছত হ'ব। তিনি গগৈ লৈ গৈ হিমন্ত বিশ্ব শৰ্মাক ব্ৰহ্মপুত্ৰত পেলাই দিম বুলি কৈছে। তিনি গগৈটো ব্ৰহ্মপুত্ৰত পৰিলেই, তিনি গগৈ ব্ৰহ্মপুত্ৰত পৰা নাই জানো? অখিল গগৈ যিটো চিটত জিকিছিলে তেওঁ হাৰিব, এই দুজন গগৈৰ লগত লগ লাগি থাকিলে। এজন গগৈটো শেষেই হ'ল, আমি হৰুৱাই থৈ আহিছোঁ এজন গগৈ। এজন গগৈ গ'লেই, তেওঁ এতিয়া ইয়াত কাক উদ্ধাৰ কৰিব আহিছে? নিজেই পানীত পৰিছে। আৰু এজন পানীত পৰা মানুহে ইজন পানীত পৰা মানুহক বচাওঁ বুলি ক'লে কোনোবাই বিশ্বাস কৰিব নেকি? তে দুইজনে পানীত, তিনিজনে পানীত পৰি উকবোকাই আছে, তে ইজনে সিজনক বচাওঁ বুলি কৈতো লাভ নাই। ৰাইজেও বুজি পায়। এতিয়া অখিল গগৈ, লুৰিণ গগৈ আৰু গৌৰৱ গগৈ, এতিয়া আৰু তেওঁলোকক, গগৈসকলক এতিয়া কৈছে যে আপোনালোকে তিনিজনে এতিয়া ধুনীয়াকৈ নিজৰ সংসাৰ চংসাৰ কৰক, ল'ৰা ছোৱালী চিন্তা কৰক, সেইটোৱে চিন্তা কৰে।